পুরনি গুদামত নিশা এক ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে নিহত এজন, দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত বহু সময় ধৰি বাহনখনতে আবদ্ধ হৈ থাকে লোকজন। উজনিৰ পৰা নগাঁও অভিমুখে আহি থকা স্কৰ্পিঅ' বাহনখনে পথৰ ডিভাইডাৰ ভাঙি বিপৰীত দিশৰ পৰা অহা এটা বাসগৃহৰ দেৱালত খুন্দা মাৰে আৰু বহু চেষ্টাৰ অন্তত ক্ৰেনৰ সহায়ত উদ্ধাৰ কৰা হয় চালকজনৰ মৃতদেহ। মৃত চালকজন তেজপুৰৰ ছটাই চাপৰি হিৰু কুমাৰ ছেত্ৰী বুলি চিনাক্ত কৰা হৈছে। অধিক জনাব আমাৰ সাংবাদিক চেমেন ত্ৰিপুৰাকীয়ে। উপস্থিত আছোঁ পুৰণি গুদাম আৰু ইয়াৰ পৰিৱেশ দেখুৱাই আছে কেমেৰা পাৰ্চন প্ৰিন্সে। আচলতে তেজপুৰৰ পৰা আহি আছিল স্কৰ্পিঅ' বাহন আৰু তেজপুৰৰ পৰা আহি থকাৰ অৱস্থাত সেই বাহনখন ডিভাইডাৰ ক্ৰছ কৰি বহুত দূৰত গৈ উফৰি পৰিছিল আৰু যিটো ঘটনা আচলতে সংঘটিত হৈছে ইমানেই ভয়ংকৰ আছিল যে সেই ঘটনা এতিয়া চাওক। আচলতে ইয়াতে ক্ৰেনৰ সহায়েৰে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰা হৈছিল যি মৃতদেহ আছিল চালকজনৰ মৃতদেহ। বৰ্তমান অৱস্থাটো চালকজনৰ মৃতদেহ আছে কাৰণ ক্ৰেনৰ সহায় নোৱাৰাৰ বাবে এতিয়া SDRF বাহিনী মাতি পেলাই ইয়াতে উদ্ধাৰ কৰাৰ এই প্ৰচেষ্টা কৰি থকা হৈছে। স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। কি ক'ব আচলতে দাদা, কিহৰ কাৰণে এনেকুৱা দুৰ্ঘটনা এই ওচৰত বাৰে বাৰে সংঘটিত হৈ থাকে? দুৰ্ঘটনা হৈছে ৰাতিপুৱা টাৰ্ণিঙত যি ধৰণে ডিভাইডাৰ বাইপাছে যি ব্যৱস্থা কৰিছে সেই ব্যৱস্থাৰ কাৰণে ডিভাইডাৰটো তেওঁ মনিব নোৱাৰিলে আৰু ডিভাইডাৰ আগৰ পৰা আজি 3-4 মাহৰ ছমাহমানৰ আগৰ পৰা ডিভাইডাৰ ভাঙা আছে। সেইকাৰণে চিধা আহি পেলাই তেওঁ এটা ডাঙৰ দুৰ্ঘটনাত পৰিণত হ'ল। আৰু এইটো বাইপাছে সদায় চাব লাগে যে টাৰ্ণিঙত কেনেকৈ ডিভাইডাৰ দিব লাগে, কেনেকৈ ৰাখিব লাগে। আজি এজন মানুহ গাড়ীৰ ভিতৰত যেনেকৈ তেওঁ মৃত্যু হৈছে, আমাৰ সকলোৱে ৰাইজৰ দেখি বেয়া লাগিছে। এইটো আচলতে দুৰ্ঘটনাৰ ৰাস্তাও বেয়া বুলি ক'ব লাগিব আৰু মানুহজনৰ দুৰ্ভাগ্য। হয় নিশ্চিতভাৱে চাওক, এক প্ৰকাৰ বৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে যিহেতু নিশা 3 বজাতে এই দুৰ্ঘটনা সংঘটিত হৈছিল আৰু 3 বজাৰ পৰা বৰ্তমান অৱস্থালৈকে যি মৃতদেহ চালকজনৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা নাই। কিন্তু বৰ্তমান চালকজনৰ পৰিচয় উদ্ধাৰ হৈছে। চালকজনৰ নাম হিৰু কুমাৰ ছেত্ৰী, তেওঁ তেজপুৰ ছটাই চাপৰিত ঘৰ বুলি জানিব পৰা গৈছে। এয়া কেমেৰা পাৰ্চন প্ৰিন্সে দেখুৱাই আছে। এতিয়া আচলতে তেওঁলোকে আৰক্ষী বাহিনীয়ে যথেষ্ট চেষ্টা কৰিছিল, ক্ৰেনৰ সহায়ত আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু পৰা নাছিল, ইমানেই ভয়ংকৰ আছিল দুৰ্ঘটনাটো। তাৰ পাছত আৰক্ষীয়ে ততাতৈয়াকৈ SDRFৰ লোকসকলক ইয়ালৈ মাতিছিল আৰু SDRF বাহিনী আহি পেলাই এতিয়া গাড়ীৰ বডি কাটি পেলাই কেনেধৰণে মৃতদেহ উদ্ধাৰ কৰাৰ প্ৰচেষ্টা চলাই আছে আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাই আছোঁ। এটা কথা বাৰম্বাৰ আমি উল্লেখ কৰিম যে ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা, এই দুৰৱস্থাৰ কাৰণেই এনেকুৱা দুৰ্ঘটনা সংঘটিত হৈ থাকে। আৰু এই যিটো কেঁকুৰি আছে এই কেঁকুৰিটোত এয়াই প্ৰথম নহয়, বহু সময় তেনেকুৱা সৰু বৰ দুৰ্ঘটনা প্ৰতিদিনে সংঘটিত হৈ থাকে। আৰু এই নিশা প্ৰতি নিশা যি ঘটনা সংঘটিত হৈছিল এই ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে তেজপুৰৰ দিশৰ পৰা নগাঁও অভিমুখে আহি থকা বাহনখনে ডিভাইডাৰ ক্ৰছ কৰি প্ৰায় বহুত দূৰত 100 মিটাৰতকৈও অধিক দূৰত গৈ পেলাই এই বাহনখনে ফুটপাথ ক্ৰছ কৰি এঘৰ গৃহস্থীৰ ৱালত খুন্দা মাৰি পেলাই এনেধৰণে লাডু হৈ গৈছে। গাড়ীখন আচলতে লাডু হৈ গৈছে বুলি ক'ব লাগিব। চাওক এতিয়াও আমি দেখুৱাই আছোঁ, কেমেৰা পাৰ্চন প্ৰিন্সে দেখুৱাইছে। এক প্ৰকাৰ আমি বাৰম্বাৰ এটা কথা আমি পূৰ্বতেও কৈছোঁ এতিয়াও ক'ম যে চাওক আচলতে এই যি ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ ফলতে এনেকুৱা ধৰণৰ দুৰ্ঘটনাসমূহ ইয়াত সংঘটিত হৈ থাকে। বাৰম্বাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতো বা বহু দল সংগঠনে প্ৰতিবাদ কৰাৰ পাছতো আজিলৈকে গা লৰা নাই এই ঠিকাদাৰ কোম্পানীৰ। আৰু এতিয়া সজোৰে সকলোৱে উত্থাপন কৰিছে অতি শীঘ্ৰে এই যিটো কেঁকুৰি আছে এই কেঁকুৰিটোৰ যি দুৰৱস্থা এই দুৰৱস্থা দূৰ কৰি চেমেণ্টৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ।